মই বিৰোধী পক্ষক ধন্যবাদ জনাম যে যোৱা বছৰ আৰু এই বছৰ দুটা বছৰ তেখেতসকলে ৰাজ্যপালৰ ভাষণ কৰ দিয়াৰ সময়ত সদন ত্যাগ নকৰি যি উজ্জ্বল পৰম্পৰা দাঙি ধৰিছে তাৰ বাবে মই তেখেতসকলক ধন্যবাদ জনাম আমাৰ ৰাজ্যপাল সদনৰ সদস্য নহয় আৰু সেইবাবে সদনত আহিলে ৰাজ্যপাল মহোদয়ক সন্মান প্ৰদৰ্শন কৰা আৰু তেখেতক ধন্যবাদ জনোৱা এটা সদনৰ পৰম্পৰা আৰু ভাৰতৰ যদি লোকসভা আৰু ৰাজ্যসভালৈ আমি চাওঁ য'ত আমাৰ গোটেইবোৰ দলৰ সৰ্বোচ্চ নেতাসকল থাকে তাত আমি দেখা পাওঁ যে তেখেতসকলে কেতিয়াও ৰাষ্ট্ৰপতিৰ ভাষণ বৰ্জন নকৰে ইউ ডি এফ দলৰ চুপ্ৰিমো বদৰুদ্দিন আজমল ডাঙৰীয়া লোকসভাত আছে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে ৰাজ্যসভাত আছে আমাৰ দলৰ নেতাসকলো বিৰোধী পক্ষত থাকোঁতে তেওঁলোক আছিল কিন্তু কেতিয়াও লোকসভা আৰু ৰাজ্যসভাত ৰাষ্ট্ৰপতিৰ ভাষণ বৰ্জন কৰা নহয় আৰু তেওঁলোকে ভাষণ দিয়াৰ সময়ত খুব সুন্দৰভাৱে ভাষণ শুনাৰ এটা উজ্জ্বল পৰম্পৰা ভাৰতৰ সদনত প্ৰতিষ্ঠা হৈছে মই আশা কৰোঁ যে লাহে লাহে আমি এটা তেনেকুৱা পৰম্পৰাৰ ফালে যাব লাগে আৰু আশা কৰোঁ যে এটা সময় আহিব আমি নিশ্চয় সেই পৰম্পৰাৰ ফালে গতি কৰিব পাৰিম ৰাজ্যপালৰ ভাষণৰ ওপৰত সন্মানীয় সদস্য দেৱব্ৰত শইকীয়া বিৰোধী দলপতি চক্ৰধৰ গগৈ আমিনুল ইছলাম গোবিন্দ বসুমতাৰী দিগন্ত বৰ্মন প্ৰদীপ হাজৰিকা ভাস্কৰজ্যোতি বৰুৱা সুমন হৰিপ্ৰিয়া আব্দুল বাটিন খন্দ ভৱেশ কলিতা দুৰ্গা দাস বড়ো আমিনুল ইছলাম ৰকিবুল হুছেইন পৃথিৱীৰাজ ৰাভা ৰামকৃষ্ণ ঘোষ মনোৰঞ্জন তালুকদাৰ জাকিৰ হুছেইন চিকদাৰ ৰূপজ্যোতি কুৰ্মী হাফিজ ৰফিকুল ইছলাম মিজবাহুল ইছলাম লস্কৰ কৃষ্ণেন্দু পাল চামছুল হুদা লৰেন্স ইছলাৰী অখিল গগৈ ধৰ্মেশ্বৰ কোঁৱৰ ডঃ আছিফ মহম্মদ নাজাৰ ফণীধৰ তালুকদাৰ শ্বেৰমান আলী ডাঙৰীয়া আটাইকেইগৰাকী সন্মানীয় বিধায়কক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ সদনত ৰাজ্যপালৰ ভাষণৰ সময়ছোৱাত বিৰোধী পক্ষৰ সদস্যসকলে স্বাভাৱিকভাৱে চৰকাৰক সমালোচনা কৰিছে শাসকীয় পক্ষই চৰকাৰৰ কাম কাজক প্ৰশংসা কৰিছে মই ভাবোঁ যে এখন ৰাজ্যৰ জীৱনত তিনিটা বছৰ বহুত যথেষ্ট বছৰ নহয় পয়সত্তৰটা বছৰৰ আমাৰ যি যাত্ৰা তাৰে এই তিনিটা বছৰ বহুত ডাঙৰ সময়সীমা নহয় কিন্তু এই তিনিটা বছৰত আমি ৰাজ্যৰ উন্নয়নৰ কেইবাটাও মাইলৰ খুটা প্ৰস্তুত কৰাৰ বাবে চেষ্টা কৰিছিলোঁ